মই বিশেষ এটা কি কৰিছোঁ আমাৰ যোনবিলাক ইকনমিকেলি উইকাৰ ছেকশ্যন আছে সিহঁতৰ কাৰণে আমাৰ ৰিলেক্সেশ্যন ৰখা হৈছে so that তাহতে ইয়াত আহি ফিট কৰিব পাৰে Welcome back to my YouTube channel Sahil Vlogs 980 so আজি মই ফাইনালি আহি গৈছোঁ Fortune Tutorial Center গতিকে এইটো মোৰ এটা ফ্ৰেণ্ডৰ হয় একদম স্কুল ফ্ৰেণ্ড কিন্তু যি টাইমত মানুহে বেলেগৰ আণ্ডাৰত বা এনেকুৱা কাম বিচাৰি ফুৰে বা আনএমপ্লয়মেণ্টৰ বা কি কমপ্লেইন কৰি থাকে বা এনেকুৱা জব নাই বা চাকৰি নাই বুলি কৈ থাকে মানুহৰ মানে কমপ্লেইন হয় কিন্তু সেই সময়তে ইয়াক মানে কি ক'ম আৰু ছুপাৰ উইমেন বুলি ক'ব পাৰি যে নিজৰ মানে কিহত নিজৰ উইলিংনেছ বা নিজৰ কিহত ষ্ট্ৰংনেছ নিজে এটা টিউটৰিয়েল খুলিছে এইটো হৈছে ফৰ্চুন টিউটৰিয়েলছ গতিকে খুব ধুনীয়া এটা পৰিৱেশ আৰু চব জেগাটো বহুত ধুনীয়া গতিকে ডেছক্ৰিপশ্যনত থাকিব গোটেইখিনি বস্তু তেখেতৰ নাম্বাৰ পেজখন ইনষ্টাগ্ৰামত আপুনি ফ'ল' কৰিব পাৰে গতিকে এতিয়া চব বেছিক ধৰণৰ এডুকেশ্যন দিয়া হয় স্পকেন ইংলিছৰ পৰা ইত্যাদি কৰি সেনেকৈ বহুত ধুনীয়া ক্লাছ 9ৰ পৰা 9-10লৈকে আছে আৰু ক্লাছ 11-12 আছে আৰু প্লাছ আৰু এটা ডিছকাউণ্ট আছে বেলেগ যোনটো ক'তো নাপাওঁ BPL যোনবিলাক মানুহ আছে যাৰ BPL কাৰ্ড আছে বা এনেকুৱা বিল' পভাৰ্টি লাইনৰ মানুহৰ কাৰণে এটা স্পেচিয়েল ডিছকাউণ্ট আছে গতিকে আপোনালোকে যদি বেলেগ ক'ৰবাত যাব চিন্তা কৰিছে সেইটো বাদ দিব ইয়াতে লাহেকৈ আহি যাওক মোৰ কথা কওক মোৰ ভিডিঅ'টো চাওক ক'লে ডিছকাউণ্ট পাই যাব আপোনালোকে আৰু আপোনালোকে যদি ভাবিছে যেনেকৈ কোৱালিটি এডুকেশ্যন লাগে ফাৰ্ষ্ট টাইম ঘৰৰ পৰা খুলিছে গতিকে আপোনালোকে অলপ ছাপৰ্ট কৰক ভিডিঅ'টো চাই পেলাই আপোনালোকে লাইক শ্বেয়াৰ এটা ছাবস্ক্ৰাইব কৰি দিব আৰু এইকাৰণে ছাবস্ক্ৰাইব কৰিব কৈছোঁ বা এইকাৰণে শ্বেয়াৰ কৰিব কৈছোঁ কাৰণ ভিডিঅ'টো যাতে বহুত মানুহলৈকে যায় যোৱাৰ পিছত বহুতে যাতে ইনফৰ্মেশ্যনখিনি পায় গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব একেলগে চাওক আৰু মই অকণমান পিছত ইণ্ট্ৰডিউচ কৰাই আছোঁ মানে আমাৰ ফৰ্চুন টিউটৰিয়েলছৰ ফাউণ্ডাৰ তেখেতে মোৰ স্কুল ফ্ৰেণ্ডে হয় আপোনালোকে চাগে চিনি পাব গতিকে ভিডিঅ'টো শ্বেয়াৰ লাইক ছাবস্ক্ৰাইব এটা কৰি দিব आपके सामने एक बड़ा सा रेड बटन है हाँ, है। दबा दिया आगे बोलो यारी अब तो आ रही बारात अब ये आए ना चकाए देखो राज है मल्हार ओ नित नित लाके रंग सवारी है जहाँ या ना अरे बोलो ना सूरज की किरणें आने दे मेरे में Now I'll introduce the owner founder of Fortune Tutorials so your introduction video নমস্কাৰ মোৰ নাম হ'ল সপিন মই ইয়াত নাইপাৰাতে থাকোঁ এণ্ড মোৰ বহুত আগৰ পৰা ইচ্ছা আছিলে এটা টিউশ্যন চেণ্টাৰ বা এনেকুৱা প্ৰাইভেট কিবা এটা কৰিবলৈ য'ত মই আই কেন প্ৰভাইড এ গুড এডুকেশ্যন এণ্ড মই অকলে নহয় যেতিয়া মই আইডিয়াটো মোৰ বহুত আগৰ পৰাই আছিলে দেন মই মোৰ ফ্ৰেণ্ডছবিলাকক এপ্ৰ'চ কৰিছোঁ থেংকফুলি আমিন এণ্ড নাছিমা সেইটো মোৰ লগত ছাপৰ্ট কৰিছে এণ্ড দে একচেপ্টেড মাই ৰিকুৱেষ্ট তো আমি তিনিজনীয়ে মিলি এইটো কৰিছোঁ এণ্ড নাও আমি ক্লাছেছ চলি আছে হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰৰ ষ্টুডেণ্টছ আছে আমাৰ ছেকেণ্ড ইয়াৰ তাৰপিছত 9টো এতিয়ালৈকে অহা নাই বাট ক্লাছ 10ৰ ষ্টুডেণ্টছ আছে আৰু লগতে আমাৰ স্পকেন ইংলিছৰো ষ্টুডেণ্টছ আছে তো আপোনালোকে যদি ইচ্ছা কৰে কিবা শিকিবলৈ ভালকৈ চ' আহিব পাৰে এণ্ড মই বিশেষ এটা কি কৰিছোঁ আমাৰ যোনবিলাক ইকনমিকেলি উইকাৰ ছেকশ্যন আছে সিহঁতৰ কাৰণে আমাৰ ৰিলেক্সেশ্যন ৰখা হৈছে so that তাহতে ইয়াত আহি ফিট পঢ়িব পাৰে বা তাহতৰ যিখিনি মানে এচেনচিয়েল নহয় যিমানখিনি তাহাঁতৰ ক্ষমতা হয় সেইখিনি দি কেনে পঢ়িব পাৰে আমাৰ ইয়াত তাহাঁতৰ কাৰণে কোনো মানে এনেকুৱা পাৰ্টিকুলাৰ ফি ষ্ট্ৰাকচাৰ ৰখা হোৱা নাই চ' আই হোপ আহে ষ্টুডেণ্টছ ভাল লাগিব মোৰো পঢ়াই কাৰণে বাকী চ' গোটেই ডেছক্ৰিপশ্যন থাকিব আপোনাৰ ভিডিঅ'টো আপুনি গোটেইখিনি একেলগে চাই থাকিব গতিকে চবেই বহুত আগৰে ফ্ৰেণ্ড হয় মোৰ একদম স্কুল লাইফৰ পৰা মাজতে মানে অলপ ডিষ্টেঞ্চ কানেক্টেড হৈ গৈছিলোঁ আমি কাৰণ বেলেগ জেগাত আছিলোঁ কিন্তু আমি চাগে বহুত আগৰ পৰাই চিনাকি মানে কি নট অনলি ফ্ৰেণ্ডছ আমি বহুত অৰ্গেনাইজেশ্যনত কামো কৰিছোঁ আমি আপোনালোকে যদি ক'ভিডৰ টাইমত যেতিয়া মেইন ক'ভিড মানে 2020 তেতিয়া আমাৰ এটা টীম আছিলে CRT বুলি মানে ক্ৰাইচিছ ৰেছপন্স টিম বুলি এইটো ইনষ্টাগ্ৰামত পেজটো নাই উৰি গৈছে মানে যোনটো অনাৰ ডিলিট কৰি দিছে আৰু সেই ক্ৰাইচিছ ৰেছপন্স টিম বুলি যেতিয়া ৰাস্তাত মানুহ এটাও নাছিলে তেতিয়া আমি কেইজনমান মিলি পেলাই মই চফিন পাৰভেজ বুলি এজন আছে আফ্ৰিদি বুলি এজন আছে আৰু কোন আছিলে
বেসিক্যালি আমাৰ গোটেই ফ্ৰেণ্ডকেইটাই আছে কিন্তু আমি বহুত ৰিক্স লৈছোঁ সেইটো টাইমত মানুহে ঘৰৰ পৰা নোলায় আনকি পিপৰাও দেখা নাপায় ৰাস্তাৰ নলয় কিন্তু আমি সেই টাইমত ওলাইছোঁ খালি অকল পুলিচ আমি আহি পেলাই শ্বপিঙৰ ঘৰত গোটেই বস্তুখিনি আমি দালি তাৰপিছত চাউল তাৰপিছত তেল চামত নিমখ যিখিনি মানে এচেঞ্চিয়েল বস্তু আমাৰ দ্বাৰা হয় আমি দিছোঁ কিন্তু আৰু সেইখিনি যিখিনি মানুহে আমাক অনলাইন পে'মেণ্ট কৰিছে গতিকে তেখেতক ধন্যবাদ দিছোঁ তাৰপিছত আমাৰ এটা অৰ্গেনাইজেশ্যন আছে ৰবিনহুড আৰ্মি তাতেও আমি কাম কৰি আছোঁ গতিকে যি সময়ত মানুহে বেলেগ চাকৰি বা আনএমপ্লয়মেণ্টৰ কাম বিচাৰি থাকে বা কমপ্লেইন কৰি থাকে সেই সময়ত এনেকুৱা এটা ইনিচিয়েটিভ লৈছে গতিকে কি ক'ম আৰু বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এডুকেশ্যন ছেক্টৰত এনেকুৱা এটা কাম কোনো মানে কৰা নাই আজিলৈকে কিন্তু তেখেতে কৰিছে গতিকে মই আশা কৰোঁ যে আপোনালোকে তেখেতৰ তাতে আহে এডুকেশ্যন লয় বহুত ধুনীয়া কিন্তু আজি আপোনালোকে চাগে ভাবিব পাৰে যে আজি আপোনালোকে সোমাইছে চাগে চানডে কিন্তু চানডে তেতিয়াও এক্টিভ ক্লাছ হৈ আছে চাওক গতিকে বহুত ধুনীয়া যে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু আপোনালোকে এটা কাম কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে বহুত মানুহলৈকে যায় যিবিলাক মানে উইকাৰ ছেকশ্যন ইকনমিক পিপুল আছে যাতে তেখেতৰ যিখিনি ক্ষমতা আছে সেইখিনি লৈ মানে সিহঁতে যাতে গোটেইখিনি এডুকেশ্যন পায় গতিকে ইয়াতে বেলেগ জেগাত যোৱাত ইয়াতে যাতে আহে গতিকে আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পাইছে গতিকে এইখিনি কৰি ভিডিঅ'টো শেষ কৰিছোঁ